চৰকাৰ আমাক এনেই দিয়া নাছিলে, কাৰণ সৰ্বশিক্ষাই বিভিন্ন সময়ত বিভিন্ন কম্পনেণ্টৰ যে তেওঁলোকৰ সৰ্বশিক্ষা মিছনত তেওঁলোকৰ উদ্দেশ্যৰ লক্ষ্যত উপনীত হ'বলৈ বিভিন্ন ধৰণৰ আঁচনি প্ৰস্তুত কৰি স্থায়ী শিক্ষকৰ উপৰিও আমাৰ নিচিনা কিছুমান অস্থায়ী শিক্ষক ঠিকাভিত্তিত নিযুক্তি দিছিলে, আৰু সেই নিযুক্তি দিয়া সকলো ব্যক্তিকে, সকলো প্ৰাৰ্থীকে শেষত চৰজমিন তদন্ত কৰি সত্যাসত্য নিৰূপণ কৰি তাত এটা ইউনিক আই ডি প্ৰদান কৰিছিলে, যি নেকি ইউনিক আই ডিটো, সেই ইউনিক আই ডিটো হ'লেহে আমি বিশেষ ক্ষেত্ৰত উত্তীৰ্ণ হ'ব পাৰিছিলোঁ। আৰু তেনেকুৱা ইউনিক আই ডি মাত্ৰ 14,575 প্ৰাৰ্থীৰ ভিতৰত আমি মাত্ৰ 667, যিটো সৰ্বকালৰ কঠিনতম পৰীক্ষা বুলি আমি অভিহিত কৰিব পাৰোঁ, মাত্ৰ 4%, য'ত নেকি শতকৰা উত্তীৰ্ণ শতকৰা হয় মাত্ৰ 4%, তেনেকুৱা আমি এটা কঠিনতম পৰীক্ষা পাছ কৰিলোঁ। তাৰ পাছতো আমি যেনেদৰে আমাক আশা, যিদৰে আমি ভাবিছিলোঁ আমাৰ মুখ্যমন্ত্ৰী মহোদয় বা মাননীয় শিক্ষামন্ত্ৰী মহোদয় যিসকলে উদ্ভাৱন কৰ্তৃপক্ষে আমি যেনেকৈ আশা কৰিছিলোঁ, আমাৰ মাত্ৰ 4% মানুহ যিহেতু পাছ হৈছে, তেওঁলোকে আমাক খুব সোনকালে খুব ধুনীয়াকৈ আমাক মাতি নি নিশ্চয় নিমন্ত্ৰণ কৰি নি আমি আমাক নিয়োগ পত্ৰ বা নিযুক্তি পত্ৰ দিব বুলি ভাবিছিলোঁ। কিন্তু তাৰ বিপৰীতে আমি তেনেকুৱা আমি ৰিজাল্ট পোৱা নাই, তেনেকুৱা আমি ৰেছপন্স পোৱা নাই। তাৰ বিপৰীতে আমাৰ মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে আমাৰ ক্ষেত্ৰত তুচ্ছতাচিল্যমূলক মন্তব্য কৰা পৰিলক্ষিত হৈছে। আমাৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীক আমি অসমৰ বিভিন্ন ঠাইত আমাৰ প্ৰাৰ্থীয়ে লগ ধৰিছে, তাৰপাছত তেওঁ আমাক সঁহাৰি দিছে, কিন্তু তেখেতে কৈছে মোৰ ব্যক্তিগত অফিচলৈ আপোনাক যাব আমি লগ কৰিম, কিন্তু তেখেতে আমাক আজিলৈকে ব্যক্তিগত অফিচত ব্যক্তিগতভাৱে অফিচিয়েলি আমাক লগ দিয়া নাই। সেইটো বৰ আমাৰ দুৰ্ভাগ্যজনক কথা, কিয়নো আমি ভোট দিছোঁ, আমি অসমৰ মানুহ, আমি অসমীয়া মানুহ, আমি আবেগিক এইটো কাৰণে হৈছোঁ, আমি অসমৰ